ৰদটো ওলালে বাৰু দেই অৱশেষত। ঐ ভূত, অঁ মালিক, ঐ কাপোৰবোৰ অকণমান উলিয়াই দে, ৰ'দ দিছে, নহ'লে গোটেইসোপা একদিন একদম ভেকুৰি যোৱা নিচিনা হ'ল আৰু। আজি ৰ'দটোতে অকণমান শুকাওক। অ'কে দিছো ৰ'ব। এইকেইদিন তিতাকেহে লাগি গ'ল দেই, এনেকুৱা ৰ'দ বৰষুণ দিলে ভিতৰতে সোমাইছো ওলাইছো সোমাইছো ওলাইছো সোমাইছো। কিবা এটা ইণ্টাৰেষ্টিং কৰিব লাগিব, নহ'লে বেলেগ সোমা সোমা লাগিছে। এই ভাইটিহঁতক লগ ধৰোগে, কিবা এটা প্ৰতিযোগিতাই পাতো, সাঁতোৰ প্ৰতিযোগিতা। ঐ ল'ৰা ৰ'দ দিছে গা ধুগে যা, নহ'লে তই এইকেইদিন গোটেই সপ্তাহটো গা ধোৱা নাই, গোটেই গা পহু পহু গোন্ধাইছে, টিভি চাই থাকিব নালাগে যা। এই ধুম ৰবাচোন, ৰাতিপুৱা ৰাতিপুৱা গা ধুম নে অকণমান দেৰিকে ধুম দুপৰীয়া। এনেকে দুপৰীয়া ৰাতি কৈ কৈ গোটেই সপ্তাহটো নুধুলি যা। অহৰা লেটা পলু লেটা পলু। অ কি কৰিছিলা? একো নাই, টিভি চাই আছিলো। টিভি চাই চকু বেয়া কৰিব নালাগে। এফালে শুনা, মই সাঁতোৰ প্ৰতিযোগিতা এখন পাতো বুলি ভাবিছো, তাত পাৰ্টিচিপেট কৰিবা নে? হে, সাঁতোৰ প্ৰতিযোগিতা খেলিম খেলিম, পাৰ্টিচিপেট কৰিম। আহা তেতিয়া মোৰ লগত, আৰু দুটামান প্লেয়াৰ লৈ লওঁ। বলক বলক। হ পাপা, মই গা ধুবলৈ আহিছো। ধান খে মাৰি ধুই আহিবি। অ ফটাকানি আছানে? ইয়েচ, হু ইজ দিছ? গৈছো। অ কওক। অ আজি বহুদিনৰ মূৰত ভালকৈ ৰ'দ দিছে, মনটো ভাল লাগিছে, নহ'লে গোটেই পচা আলু লাগিছিলে, তাকে বোলো এই সাঁতোৰ প্ৰতিযোগিতা এখনকে পাতো, মনটো ভাল লাগিব, তুমি পাৰ্টিচিপেট কৰিবা নে? ইয়েছ ইয়েছ, কিয় নকৰিম? পিছে ক'ত ক'ত মানে তুমি ব'লাচোন মোৰ লগত, গম পাবা নহয় মই খেলাম। অকল খেলাবহে নে জিকিলে কিবা প্ৰাইজ দিব? জিকিলে প্ৰাইজ? ঐ বটুৱানি, ৰ'দ দিছে, আণ্ডাৰপেণ্টকেইটা বাহিৰলৈ উলিয়াই দেচোন, নহলে গোটেইকেইটা তিতি আছে, এদিন পিন্ধিব পৰা নাই, হাগিছ পিন্ধি পিন্ধি আছো। বৰ পকফটা ৰ'দ দিছে। বলা বলা এইকেইটা আকৌ কোনফালে যায়? ঐ তহঁতি ৰ'দ দিলত বাহিৰলৈ ওলালিয়ে নি কাঁখলা খাব নিচিনাকে? অ' আমি এনে ওলোৱা নাই, কামত ওলাইছো। কামত? কি কামত? তহঁতি এনে অফিচৰ কামডাল ক? অফিচৰ কাম নহয়, খেলৰ কাম আছে। আজি মই সাঁতোৰ প্ৰতিযোগিতা এখন অনুষ্ঠিত কৰিম, যোন জিকে প্ৰাইজ। ঐ কি কলি, প্ৰাইজ? কোনে কোনে খেলিব, কি প্ৰাইজ? এহেঁতি দুটাই খেলিব, আৰু বিচাৰি ফুৰিছো, আৰু প্ৰাইজটো হ'ব আপোনাৰ মানি। হে মানি? ঐ এফালা এফালা পটাপট এফালা। কি হ'ল কওক? ঐ মোৰ বেটুৱানীকো খেলা, আকৌ মোৰ বেটুৱানী প্ৰ' প্লেয়াৰ নহয় সাঁতোৰাত, নহ'লে মোকে খেলা। ডাঙৰ মানুহ নট এলাউড, আৰু আপোনাৰ ছোৱালীয়ে সাঁতুৰিব জানে জানো নে এনেই কৈছে? ঐ তই কি কথা ক'বলৈ আহিছ, মোৰ বেটুৱানী চব কৰিব জানে, ৰ মাতি দিছো। ঐ বেটনী জাঙে মেলিব নালাগে, এফালে হাগিজ পিন্ধি থাকিম, পটকে বাহিৰলৈ আহচোন, আহিছে ৰ। কি হ'ল পাপা? ঐ গুলচতে সাঁতোৰ প্ৰতিযোগিতাখন অনুষ্ঠিত কৰিছে বোলে, তই সেইদিনে পাৰ্টিচিপেট কৰিবি নে? প্ৰতিযোগিতা? অঁ কৰিবি, বৈ বৈ হেৰি আছে নহয়, মানি আছে, মানি মানি প্ৰাইজ মানি। ঐ কৰিব বোলে, বৈ বৈ অঁ বুলি কৈ দিলে, বৈ কেতিয়া ক'লো? একে ভুকুৱে মৰিবি, ঐ ক'লে বৈ বৈ। ঐ ভূত, কাপোৰ মেলিলি নে? ইয়েছ মালিক। তেতিয়াহ'লে এফালে। কি হ'ল বে? ঐ মই সাঁতোৰ প্ৰতিযোগিতা পাতিছো নহয়, সেয়া দেখিছ নাই প্লেয়াৰ, তয়ো যাও যদি বৈ, তই পাৰ্টিচিপেট কৰিব পাৰিবি, নহ'লে চাবও পাৰিবি, বৈ। এ মে যোৱা, বলক বলক, তই খালি বেটনীতকে দহ হাত পাছত আহিবি। গাইজ চুইমিং পুল। ও চুইমিং পুলত সাঁতুৰিম মানে, মজা লাগিব। অঁ ইয়াতহে ভাল লাগিব কম্পিটিশ্যন পাতিবলৈ, আহা। বলক বলক বেটুৱানী, বৈ বৈ আজিহে দেখি পাইছো চুইমিং পুল। তো তোমালোকৰ আজি খেল ষ্টাৰ্ট হ'ব ইয়াৰ পৰা, আৰু যাব লাগিব সেই তালৈকে, তাৰ গৈ ফাৰ্ষ্ট যোনে পাবগৈ সিয়ে জিকিব। এইবাৰ অলপ নিয়মটো বেলেগ হ'ব, এইবাৰ ফাৰ্ষ্ট চাৰিটা থাকিবা, যোন হাৰিবা ডিছকোৱালিফাই হৈ হৈ গৈ থাকিবা, এনেকৈ চালনীয়ে চালি চালি লাষ্টত যোন বাচি থাকিব নহয় সিয়ে উইনাৰ। অ'কে। আৰু ন গেজু, যোনে গেজু কৰিবা তাক পানীতে মই জোবা মাৰি ধৰি থাকিম নেলটোতে। তই নেলটোতে গছক মাৰি ধৰিবি, যোনে গেজু কৰিবি মই পেণ্টটো খুলি মৌ মাখি বাঁহ এটা ভৰাই দিম। তো গাইজ তোমালোক ৰেডি নে? ইয়েছ। অ মালিক, মই ড্ৰেছ খুলি ল'বলৈ দিব লাগিছিলে, তেতিয়াহে সাঁতুৰিব পাৰিলোহেঁতেন। এ নেলাগে, তই এনেকে সাঁতোৰ, তই এনেও নোৱাৰ মই গম পাওঁ নহয়। বেটুৱানী জিকিব লাগিব দেই, একদম এই ভূতটোক পানী তলত নেলটোতে গছক মাৰি ধৰিবি তাক। গেজু নহব দে, গেজু কৰিলে আপুনি নিজে কি কৰিম বুলি কৈছিলে? ঐ ধেমালি কৰিছো, ষ্টাৰ্ট দে। অন ইয়ৰ মাৰ্ক, গেট ছেট, তালুগুটি পিটিকা। মজা মজা বেটুৱানী, বহুত জলদি জলদি।
ফিনিশিং পইণ্ট। আজি উইনাৰ মই। তো আজি আমাৰ ফাৰ্ষ্ট উইনাৰ হৈছে লেটাই, ছেকেণ্ড বেটুৱানী, থাৰ্ড ফটাকানি আৰু ভোট তই লেডু। গেজু কৈছে মোকে দেজদালে সৈতে সাঁতুৰিবলৈ দিছে, সিমান গধুৰ হৈ গল, পানী সোমাই গোটেই ভেভেয়া দিলে। তইতো কেনেকে দিব লাগিব, তই ভোট হয় নাই আৰু তই সিহঁতকে ডাঙৰ নহয়, নহলে তই জিকিবি, সেইকাৰণে তোক এনেকে দিছোহে গধুৰকে, এতিয়া তই লেডু হলি, ডিছকোৱালিফাই আঁতৰ। গাইজ আহা এবাৰ নেক্সট ৰাউণ্ড, ৰাউণ্ড টু, এবাৰ আকৌ এজন ওলাবা তই ভালকে। বেটুৱানী তোক উখোৱা চাউলৰ ভাত খুৱাইছ কালি ৰাতি, চাবি তই। আগলৈ যা, এফালে যা, তই পিছফালৰ পৰা কি চাই আছ মই গম পাইছো ন, সিগিনডালি মাৰি মাৰি যাবি নে তই আগলে। তই কি কৈছোনো মই খাটোৱাহে চাইছো। তই খাটোৱা চাইছ নে কি চাইছ মই গম পাইছো নহয়, এফালে আগলে আগফালৰ পৰা চাবি আহ। বঢ়িয়া, কামান কামান, চবকে কৈছো চব জিকিব লাগিব। এবাৰ উইনাৰ মই, কলো নে মানুহ কোনেও। হয় হয় তুমিয়ে ফাৰ্ষ্ট। মই ছেকেণ্ড নে লাডু পাপা। ঐ বুটনিটো লাডু নহয় ঐ, এইটো ছেকেণ্ড লাডু, এইটো আকৌ এইটো কোনছিলে, এইটো লেটাই, লেটাই লাডু গুটি গুঁ, এইটো গুঁ। যোন জিকিব তাক দিয়া হব 200 ৰুপিয়া আৰু যোন হাৰিব তাক এটা পটাগুটি। বেটুৱানী পটাগুটি নালাগে দে, ঘৰ ঢেৰ আছে, খেলগুটি মাৰিম, তই হেৰি কৰ, পইচা 200 আন। আনি দিলে কি আৰু, গধূলিকে গোবিন্দ দোকানলৈ যাম, হেৰি হেৰি লৈ আহিম, ব্ৰইলাৰ টপিনা লৈ আহিম 2 কিলো, লগতে কচমাছৰ পেটো 1 কিলো। হব ষ্টাৰ্ট দিছো, অন ইয়ৰ মাৰ্ক, গেট ছেট, তালিগুটি পিটিকা। বেটুৱানী কামান কামান, কালি উখোৱা চাউলৰ ভাত খুৱাইছো, নহলে গছক মাৰি পকৰি উখোৱা চাউল উলিয়াই পঠিয়াম। ফটাকানি তুমিও হাৰিব নালাগিব, তোমালোকক মই সাঁতোৰ শিকোৱা হয়, মই সাঁতোৰ শিকোৱা ল'ৰা আৰু হাৰিলে কেনেকে হ'ব। সেইফালে মই হাৰিলোৱে। ভণ্টি হাৰি আপ হাৰি আপ। ঐ তই কাক হাৰি আপ ক'বলৈ আহিছ, ভোকো লাগে তোক। অ কি হ'লনো, কৈছোহে কিবা, চবে কৈছে। চবে কৈছে হয়, তই যে চবকে না কোৱা, অকল মই বেটুৱানীকহে কৈছ, লগতে তই পানী দমোৱা উপঙি আছে দেখিছ নাই, তাকো নকওঁ কেলে। জিকিলে ফটাকানি, ই অকমান আগত চুলে, মই জিকিলো। চালা বেটুৱানী জিকিব নোৱাৰিলি হে, ফটাকানিৰ লগতে হাৰিলি। পাপা মই মোৰ বেষ্ট দিলো, জিকিব নোৱাৰিলো, এতিয়া কি কৰোঁ, হ'ব আৰু দিয়া, অকণমানহে হাৰিছো। তো আজি আমাৰ সাঁতোৰ প্ৰতিযোগিতাৰ উইনাৰ হৈছে মিষ্টাৰ ফটাকানি। বেটুৱানী আহা, পানীত পৰি থাকিব নালাগে, ভেভিয়া দি, ইনেও হাৰিলে ঘৰলৈ যাবই, তোকে কণ্টল চাউলৰ ভাত খাব লাগিব, ইনেও উখোৱা চাউল খোৱা কাম নাই। অ তিলে চদা ক'ত যায়, ৰ'ব আকৌ। এই নৰ নৰ, এনেই আহিলো, এখন একোডাল কাম নহলে, তাৰ বুলি ঘৰত জাঙিয়া শুকোৱা দিনে ভাল আছিলে, এতিয়া জাঙিয়া নুশুকালে হেৰি হাগিচ পিন্ধি পিন্ধি থাক আৰু, পইচা নিজিকিলো। মালিক আমিও যাওঁ ব'লক। তাই গ'ল নহয়, তোৰ যাবলৈ তত নাইকিয়া হ'ল। এই সেইটো কথা নহয়, ঘৰলে যাওঁ আৰু। তেন্তে বন্ধুসকল, ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিছো, যদি চাই ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকন দবাই দিব। এতিয়া আমি যাওঁ, বাই বাই।